বড়ো ধানৰ খেতি কৰি এতিয়া মূৰে কপালে হাত দিব লগা হৈছে শোণিতপুৰ জিলাৰ ঠেলামৰাৰ একাংশ কৃষক কিয়নো এতিয়া ধানৰ পৰিৱৰ্তে হৈছে পতান আৰু এতিয়া ধান খোৱাব লগা হৈছে গাই গৰুক শোণিতপুৰ জিলাৰ ঠেলামৰাত এতিয়া কৃষকসকলে মূৰে কপালে হাত দিব লগা হৈছে বিঘাই বিঘাই মাটিৰ বড়ো ধান এতিয়া সমূলি পতান হৈছে আৰু যাৰ ফলত কৃষকসকলে বৃহৎ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে আৰু কৃষক ৰাইজে এতিয়া ধান চপোৱাৰ পৰিৱৰ্তে এতিয়া গৰুক খোৱাব লগা হৈছে বড়ো ধান আৰু সেই দৃশ্যাংশই আমি দেখুৱাম এয়া চাওক ঠেলামৰাত এনেধৰণে বড়ো ধানৰ খেতি কৰি কৃষকসকলে মূৰে কপালে হাত দিব লগা হৈছে ধান চপোৱাৰ পৰিৱৰ্তে এতিয়া এনেধৰণে গৰুক আহাৰ হিচাপে ব্যৱহাৰ কৰিছে এইসকল কৃষকসকলে গৰুক খুৱাইছে ধান কিয়নো ধান নহ'ল হ'ল পটান আৰু যাৰ ফলত এতিয়া এইসকল কৃষক এতিয়া মূৰে কপালে হাত দিব লগা হৈছে এয়া পাঁচ বিঘা মাটিত এইসকল কৃষকে মনচুইত যি ধান বীজ কোম্পানী তেওঁলোকৰ পৰা তেওঁলোকৰ এই ধান বীজ আনি তেওঁলোকে বড়ো ধানৰ খেতি কৰিছিলে মনচুইত কোম্পানীৰ আৰু অধিক উৎপাদনৰ প্ৰতিশ্ৰুতি দিয়া এই মনচুইত কোম্পানীৰ যি বড়ো ধানৰ বীজ এতিয়া ধানৰ পৰিৱৰ্তে হৈছে পাটান আৰু কৃষকসকল এতিয়া মূৰে কপালে হাত দিব লগা হৈছে মই কৃষকসকল আছে তেওঁলোকৰ সৈতে কথা পাতিম অধিক আচলতে উৎপাদনৰ প্ৰতিশ্ৰুতি দিয়া যি মঞ্চ যি ধান বীজ কোম্পানী তেওঁলোকে এইসকল কৃষকক যি দিয়া ধানৰ বীজ এতিয়া ধানৰ পৰিৱৰ্তে হৈছে পাটান আৰু কৃষকসকল এতিয়া এনেধৰণে মূৰে কপালে হাত দিব লগা হৈছে প্ৰায় পাঁচ বিঘা মাটিত কৰিছিলে এইসকল কৃষকে বড়ো ধানৰ খেতি কিন্তু এতিয়া ধানৰ পৰিৱৰ্তে হৈছে পটান আৰু এই ধান খুৱাইছে গৰুক

কি কোম্পানীৰ বীজ আছিল এইটো বীজ মানে মোৰতো লিখা পৰা নাই দোকানৰ পৰা আনিছো মানে ধৰক কি কোম্পানীৰ লিখা হ'ব বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে এইটো পঁয়ত্ৰিছ মোন কৰি বিঘাতে হ'ব বুলি কৈছিলে এতিয়া কিমান হ'ব মোন এতিয়াতো মানে এক মুঠিও নহ'ব চব পতা নিয়া হৈছে এতিয়া এমুঠিও নহ'ব নাই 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 পঁয়ত্ৰিছ মোন বিঘাত হ'ব বুলি হয় হয় ক'ৰ পৰা আনিছিলে বীজটো এইটো ঠেলামৰা আমাৰ এই হাৰ্ডৱেৰ এই বীজৰ দোকান আছে যে তাৰ পৰা আনিছোঁ হয়

নিশ্চয়কৈ পাঁচ বিঘা মাটিত বিয়াল্লিছ হাজাৰ টকা খৰচ হৈছিলে এই বড়ো ধানৰ খেতি কৰোঁতে কিন্তু এতিয়া এমুঠিও নহ'ল এই যি মনচুইতৰ বীজ ধানৰ বীজ তেওঁলোকে কোৱা মতে বিঘাত পঁয়ত্ৰিছ মোন হ'ব বুলি কৈছিলে কিন্তু এতিয়া এমুঠিও ধান নাপালে আৰু কৃষকসকলে বৃহৎ লোকচানৰ সন্মুখীন হৈছে কি ক'ব চব প্ৰতা নহ'ল কি নাম আছিল ধানৰ এইটো ধানৰ নামটোতো আমি ইমান ক'বও নোৱাৰোঁ হা লালবিহাৰীৰ ধানটো লালবিহাৰী এতিয়া একমুঠিও নাপালে নাই একমুঠিও নাই কিমান মানুহৰ হৈছে এতিয়া বহুত মানুহৰ বহুত মানুহ বহুত আপোনাৰ নাম কি মোৰ নাম খাইৰুল ইছলাম খুল ইছলাম অঁ নিশ্চয়কৈ এনেধৰণে পাঁচ বিঘা মাটিৰ যি বড়ো ধান এইসকল কৃষকে কৰিছিলে তেওঁলোকে এতিয়া বৃহৎ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে পঁয়ত্ৰিছ মোন বিঘা প্ৰতি হ'ব বুলি উৎপাদন হ'ব বুলি তেওঁলোকে প্ৰকাশ কৰিছিলে কিন্তু এতিয়া এমনো ধান লাভ না লাভ নকৰিলে কৃষকসকলে আৰু যাৰ ফলত বৃহৎ লোকচানৰ সন্মুখীন হৈ মূৰে কপালে হাত দিব লগা হৈছে ঠেলামৰাৰ একাংশ কৃষক এতিয়া এইসকল কৃষকক কেনেধৰণে ক্ষতিপূৰণ প্ৰদান কৰিব আৰু যি মঞ্চুত কোম্পানীটোৱে এই যি আচলতে বীজ দিছিল তেওঁলোকে ক্ষতিপূৰণ বহন কৰিবনে সেয়া পৰৱৰ্তী সময়ত এক ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হ'ব